নমস্কার রাজনৈতিক খবর লৈকে আপোনাক সকলোকে স্বাগতম জানাইছো মই বিজু কুমার রেখা আৰু এতিয়া রাজনৈতিক খবর যেহেতু লৈ আনিছো ইয়ার হল এটা লোকসভা কেন্দ্রিক কিন্তু এটা লোকসভা সমষ্টি কেন্দ্রিকই নহয় দুটা লোকসভা কেন্দ্রিক কথা এই মুহূর্ত চর্চা লৈ আনিছো হেয়া হল গৌরব গগৈ কেন্দ্রিক দুটা লোকসভা সমষ্টি এইবেলি 2024ৰ পহিলা ভাগত যি লোকসভা নির্বাচন অনুষ্ঠিত হবলৈ গৈ আছে এই লোকসভা নির্বাচনত অসম কংগ্ৰেছৰ যুৱৰাজ সদীশ গৌৰৱ গগৈ যি লোকসভাৰ মজিয়াত বৰ্তমান কংগ্ৰেছৰ বিৰোধী উপদলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে এইগৰাকী গৌৰৱ গগৈ যাক লৈ বহু সপোন কংগ্ৰেছ হাইকমাণ্ডে কৰিছে বা অসম প্ৰদেশ কংগ্ৰেছেও কৰিছে এইগৰাকী গৌৰৱ গগৈ এইবেলি লোকসভা নিৰ্বাচনত কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ দুটাকৈ নিৰ্বাচনত লোকসভাৰ নিৰ্বাচনত জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছে তেওঁ কলিয়াবৰ লোকসভা সমষ্টিত 2014 আৰু 2019ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি লোকসভাৰ মজিয়ালৈকে গৈছে কিন্তু এইবেলি 2024ৰ নিৰ্বাচনত তেওঁ কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব কলিয়াবৰ সমষ্টি এতিয়া নাই সমষ্টি পূৰ্ণ নিৰ্ধাৰণ হোৱাৰ পাছত কলিয়াবৰ সমষ্টিটো হল গৈ কাজিৰঙা লোকসভা সমষ্টি এতিয়া কথা হল কাজিৰঙা নতুন এই সমষ্টি কাজিৰঙা লোকসভা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব নে নকৰে সেই লৈ ব্যাপক চৰ্চা চলিছে কংগ্ৰেছৰ ভিতৰে বাহিৰে ঠিক একেদৰে শাসকীয় পক্ষ বিজেপিৰ ভিতৰ চৰাটো চৰ্চা চলিছে আচলতে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলে গৌৰৱ গগৈয়ে তেতিয়াহ'লে তেওঁ জয়ী হোৱাৰ সম্ভাৱনা কিমান এই মুহূৰ্তত ক'ব বিচাৰিম যে 2014ৰ যিটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল তেতিয়াৰ কলিয়াবৰ সমষ্টিটোত গৌৰৱ গগৈয়ে লাভ কৰিছিল 4,43,315 ভোট তাৰ বিপৰীতে বিজেপিয়ে সেই সময়ত টিকট দিছিল 2014ত মৃণাল শইকীয়া লাভ কৰিছিল 3,39,441 ভোট ঠিক একেদৰে এ আই ডি এফৰ ফালৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল বিজয় কুমাৰ তিৰুৱে তেওঁ লাভ কৰিছিল 2,31,295 ভোট ঠিক একেদৰে এ জি পিৰ পৰা প্ৰতিদ্বন্দ্বিতা সেইখিনি সময়ত কৰিছিল ডক্টৰ অৰুণ কুমাৰ শৰ্মা 78,132 ভোট লাভ কৰিছিল এই নিৰ্বাচনত গৌৰৱ গগৈ বৃহৎ ভোটৰ ব্যৱধানত জয় লাভ কৰিছিল পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 2019তো তেওঁ বৃহৎ পৰিমাণৰ ভোটৰ ব্যৱধানত জয়লাভ কৰিছিল এ জি পিৰ মণিমাধৱ মহন্তই লাভ কৰিছিল 5,67,098 ভোট তাৰ বিপৰীতে গৌৰৱ গগৈয়ে লাভ কৰিছিল 7,68,092 ভোট এই বৃহৎ ভোটৰ ব্যৱধানত জয়লাভ কৰা গৌৰৱ গগৈ এইবেলি তেতিয়াৰ কলিয়াবৰ আৰু এতিয়াৰ কাজিৰঙা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব নে নকৰে সেই লৈ ব্যাপক চৰ্চা আৰু এই বিষয়ক লৈ পেলাই কেইদিনমান পূৰ্বে নগাঁৱত হোজাইত উপস্থিত হৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই উল্লেখ কৰিছিল যে বহু ৰাইজে তেওঁক কাজিৰঙা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰিছে অৰ্থাৎ ভূপেন বৰাক কাজিৰঙা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাব বিচাৰিছে ৰাইজে ভোটাৰ ৰাইজে আৰু সেই ক্ষেত্ৰত তেওঁ নিজৰ মনৰ কথাও খুলি পেলাই ক'লে সেইদিনা তাৰ পাছত গৌৰৱ গগৈয়ে আজি দুদিন পূৰ্বে আৰু এটা কথা সুধি গৈছে যে দলে য'তে দিব তেওঁ ত'তে প্ৰতিদ্বন্দ্বিতা কৰিব এই ক্ষেত্ৰত তেওঁৰ কোনো বিশেষ ক'বলগীয়া নাই বুলি যোৰহাটত তেওঁ সদৰি কৰিছে বুধবাৰৰ দিনটো এতিয়া কথা হ'ল গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা খেলিব নেকি যোৰহাটৰ ইতিহাস বৰ দীঘলীয়া যোৰহাট লোকসভা সমষ্টিত এসময়ত তৰুণ গগৈয়ো দুবাৰকৈ লোকসভাৰ মজিয়ালৈকে গৈছিল এই লোকসভা সমষ্টিটোত 2014ৰ পৰা বৰ্তমানলৈকে দুটা টাৰ্মত বিজেপিৰ অধীনত আছে 2014ত বিজেপিৰ হৈ সাংসদ হৈছিল কামাখ্যা প্ৰসাদ তাছা 2019ত তপন কুমাৰ গগৈ সাংসদ হিচাপে নিৰ্বাচিত হৈ গৈছিল লোকসভা সমষ্টিটোৰ পৰা এতিয়া এইবেলি কোন জয়ী হ'ব 2024ত সঁচাকৈয়ে কংগ্ৰেছ হাইকমাণ্ডে যোৰহাট সমষ্টিটোৰ পৰা
গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰাই লোকসভাৰ মজিয়ালৈকে নিয়াৰ কিবা চিন্তা চৰ্চা কৰিছে নেকি? এই ক্ষেত্ৰত গৌৰৱ গগৈৰ তৰফৰ পৰা একো কথা স্পষ্ট কৰা নাই। কিন্তু কংগ্ৰেছৰ দখলত দীৰ্ঘদিন ধৰি থকা এই লোকসভা সমষ্টিটোত 2014ৰ পৰা বিজেপিৰ দখলত আছে। এয়াৰ ইতিহাস, যোৰহাট লোকসভা সমষ্টিৰ ইতিহাস মতে আমি দৰ্শকক জনাব বিচাৰিম যে 1952ৰ পৰা 1957 চনলৈকে এই দুটা টাৰ্ম দুবাৰকৈ কংগ্ৰেছ জয়ী হৈছিল। 1962 আৰু 1967ত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ দখলত আছিল, সেই দুবাৰ তেওঁলোক জয়ী হৈছে সেই পাৰ্টিটো। আৰু 1971ৰ পৰা 71 আৰু 1977 এই দুটা নিৰ্বাচনত কংগ্ৰেছৰ হৈ লোকসভালৈকে জয়ী হৈ গৈছিল প্ৰয়াত অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ, আৰু সেই তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ে এইবেলি যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি? যোৰহাট সমষ্টিৰ ইতিহাসত আন কথা উল্লেখ কৰিব পাৰি যে 1984ত নিৰ্দলীয়ভাৱে পৰাগ চলিহাটাৰ সেই সমষ্টিৰ পৰা জয়ী হৈ গৈছিল। কিন্তু পৰৱৰ্তী নিৰ্বাচনসমূহত 1991ৰ পৰা 2004লৈকে একাদিক্ৰমে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰয়াত বিজয় কৃষ্ণ সন্দিকৈ সেই যোৰহাট সমষ্টিটোত সাংসদ হৈ আছিল। 1991ৰ পৰা 2004লৈকে এই দীঘলীয়া পৰিক্ৰমা তেওঁ সাংসদ হৈ আছিল যোৰহাট সমষ্টিত। তাৰ পাছত দেখা গ'ল যে 2014 আৰু 2019ত এই সমষ্টিটো গৈছে বিজেপিৰ হাতলৈকে। বৰ্তমান তাত সাংসদ হিচাপে আছে সেই সমষ্টিটোত তপন কুমাৰ গগৈ। এতিয়া কথা হ'ল 2024ৰ যি লোকসভা নিৰ্বাচন হ'বলৈ গৈ আছে সেই লোকসভা নিৰ্বাচনত যোৰহাট সমষ্টিটোত পিতৃৰ এটা সময়ৰ দুবাৰকৈ সাংসদ হোৱা তৰুণ গগৈ দুবাৰকৈ সাংসদ হোৱা সমষ্টিটোত পুনৰ তেওঁৰে পুত্ৰ গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব নেকি? এই বিষয় লৈ চৰ্চা কংগ্ৰেছৰ ভিতৰ মহলাত, কংগ্ৰেছৰ হাইকমাণ্ডতো চৰ্চা চলিছে। কিন্তু এই বিষয়ক লৈ পেলাই, গৌৰৱ গগৈ বিষয়ক লৈ পেলাই আন এক প্ৰতিবেদন আমি যুগুত কৰিছিলোঁ আৰু দৰ্শকৰ সন্মুখলৈকে আগবঢ়াইছিলোঁ। সেয়া হ'ল যে গৌৰৱ গগৈ কোনো কাৰণত যাতে এইবাৰৰ নিৰ্বাচনত জয়ী হৈ যাব নোৱাৰে, লোকসভাৰ মজিয়ালৈকে যাতে যাব নোৱাৰে, তাৰ প্ৰতি বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি থৈছে নেডাৰ আহ্বায়ক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গৌৰৱ গগৈ যাতে হাৰে, কোনো কাৰণত যাতে জিকিব নোৱাৰে, তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিটো সমষ্টিতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰি থোৱা ব্লু প্ৰিণ্ট অনুসৰিয়ে একাংশ দলীয় কৰ্মী বা কংগ্ৰেছ কৰ্মীও তেওঁৰ সৈতে জড়িত, হিমন্ত বিশ্ব শৰ্মাৰ সৈতে জড়িত, তেওঁলোকেও কেতবোৰ কাম আৰম্ভ কৰিছে বুলি ভিতৰুৱা সূত্ৰত প্ৰকাশ। তৰুণ গগৈৰ সৈতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংঘাতৰ মূল কাৰণেই আছিল মুখ্যমন্ত্ৰী কেন্দ্ৰিক মুখ্যমন্ত্ৰী চকীখন, আৰু তাৰ পাছত দ্বিতীয়টো বিষয় আছিল গৌৰৱ গগৈ, তৰুণ গগৈৰ পুত্ৰ। গৌৰৱ গগৈক পিতৃ তৰুণ গগৈয়ে ৰাজনীতিৰ পথাৰলৈকে অনাৰ যি পৰিক্ৰমা আৰম্ভ কৰিছিল 2012ৰ পৰা 2013 এইখিনি সময়তেই আৰম্ভ হৈছিল তৰুণ গগৈৰ সৈতে আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সংঘাত। কিন্তু সকলোকে আওকাণ কৰি তৰুণ গগৈয়ে নিজৰ ল'ৰা, নিজৰ সন্তান গৌৰৱ গগৈক ৰাজনীতি পথাৰলৈকে আনিল আৰু 2014ত তেওঁক কলিয়াবৰ সমষ্টিৰ পৰা টিকট দিয়া হ'ল লোকসভাত, আৰু তাৰ পাছত তেওঁ জয়ী হৈ গ'ল। এতিয়া সেইগৰাকী গৌৰৱ গগৈৰ উত্থান, সংসদৰ মজিয়াত, লোকসভাৰ মজিয়াত যি উদাত্ত ভাষণ, অকাট্য যুক্তি, এই সকলোখিনিক লৈ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি উঠা গৌৰৱ গগৈ প্ৰতিহত কৰাৰ বাবে, ৰাজনৈতিক উত্থান বন্ধ কৰাৰ বাবে, ৰাজনৈতিক গ্ৰাফডাল যাতে আৰু উঠিব নোৱাৰে তাক শেষ কৰাৰ বাবে মুখ্যমন্ত্ৰী নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰিকল্পনা কৰাৰ কথাও চৰ্চালৈ আহিছে। এতিয়া কথা হ'ল 1982 চনত জন্মগ্ৰহণ কৰা তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ে যি বাকপটুতা, অসমীয়া ভাষা তেওঁ কওঁতে কিছু অলপ খেলিমেলি হয় যদিও হিন্দী আৰু ইংৰাজীত সলসলিকৈ ক'ব পৰা, সাৱলীল দক্ষতা থকা, সাৱলীলভাৱে ক'ব পৰা এইগৰাকী গৌৰৱ গগৈয়ে যুক্তি আৰু তেওঁৰ কথনশৈলীয়ে দেশজুৰি এক সমাদৰ লাভ কৰা দেখা গৈছে, আৰু কংগ্ৰেছ হাইকমাণ্ডেও এই ক্ষেত্ৰত তেওঁক বিশেষ দায়িত্বও দি ৰাখিছে লোকসভাৰ মজিয়াত, বিৰোধীৰ উপদলপতি পদত তেওঁক প্ৰতিষ্ঠিত কৰাইছে। আৰু এইগৰাকী যুৱক সাংসদ গৌৰৱ গগৈক লৈ
2024 নিৰ্বাচনত নিশ্চিতকৈ কংগ্ৰেছ হাইকমাণ্ডে আন কেতবোৰ পৰিকল্পনাও যে কৰিব তাত সন্দেহৰ অৱকাশ নাই। সেন্ট কলম্বাছ কলেজ দিল্লীৰ পৰা ডিগ্ৰী লোৱা পৰৱৰ্তী সময়ত তেওঁ ইন্দ্ৰপ্ৰস্থ ইউনিভাৰ্চিটিৰ পৰা বিটেক ইলেক্ট্ৰনিক্স এণ্ড কমাৰ্চত ইঞ্জিনিয়াৰিং 2004 চনত, তাৰ পাছত তেওঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্ক ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ্ছ অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন, এগৰাকী শিক্ষিত আমেৰিকাত শিক্ষা গ্ৰহণ কৰা এটা সময়ত কংগ্ৰেছৰ অসম কংগ্ৰেছৰ যুৱৰাজ সদৃশ গৌৰৱ গগৈ লৈ 2024 চনত খুব সম্ভৱতঃ যি চিন্তা চৰ্চা চলাইছে কংগ্ৰেছ হাইকমাণ্ডে, সেয়া যদি হ'বলৈ গৈ আছে তেন্তে যোৰহাটেই হ'বগৈ গৌৰৱ গগৈৰ বাবে শেষটো লোকসভাৰ বাবে তেওঁ চলোৱা প্ৰচেষ্টা। এতিয়ালৈ ইমানেই, নমস্কাৰ।